অৰুণাচল প্ৰদেশৰ বিমান যাত্ৰাত নতুন সংযোজন। উড়ানচুৰীৰ অধীনত দৈপলো বিমানবন্দৰ শুভ উদ্বোধন। গ্ৰীণফিল্ড বিমানবন্দৰ শুভ উদ্বোধন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। অৰুণাচল তথা উত্তৰ পূৰ্বাঞ্চলৰ বিমান পৰিবহণৰ ক্ষেত্ৰত নতুন যুগৰ সূচনা কৰি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শনিবাৰে ইটানগৰৰ দৈপলো বিমানবন্দৰটো আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে। অৰুণাচলৰ ৰাজধানী ইটানগৰৰ পৰা 14 কিলোমিটাৰ নিলগত অৱস্থিত হোলোংগিত অত্যাধুনিক বিমানবন্দৰটো উদ্বোধন কৰে প্ৰধানমন্ত্ৰীয়ে। কেন্দ্ৰীয় চৰকাৰৰ উড়ান আঁচনিৰ অধীনত 645 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে বিমানবন্দৰটো। যিকোনো বতৰতে লেণ্ডিং টেক অফ কৰিব পাৰিব বিমানবন্দৰত। বিমানবন্দৰত প্ৰতি ঘণ্টাত 300 যাত্ৰীৰ যাতায়াতৰ সুবিধা থাকিব। ৰানৱেৰ দৈৰ্ঘ্য 2.3 কিলোমিটাৰ। এয়াৰবাছ A320 বোয়িং 737 বিমান চলাচল কৰিব পৰাকৈ নিৰ্মাণ কৰা হৈছে গ্ৰীণফিল্ড বিমানবন্দৰটো। 600 মেগাৱাটৰ বৃহৎ কামেং জলবিদ্যুৎ প্ৰকল্প দেশৰ নামত উৎসৰ্গা। বিমানবন্দৰ জলবিদ্যুৎ প্ৰকল্প ভাৰ্চুৱেলি উদ্বোধন প্ৰধানমন্ত্ৰীৰ। দৈপলো বিমানবন্দৰৰ লগতে হোলোংগিত কামেং জিলাৰ 600 মেগাৱাট কামেং জলবিদ্যুৎ প্ৰকল্পও উদ্বোধন কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। বছৰি 3,353 মিলিয়ন ইউনিট বিদ্যুৎ উৎপাদনেৰে উত্তৰ পূৰ্বাঞ্চলত স্থাপন কৰা হৈছে বৃহৎ জলবিদ্যুৎ প্ৰকল্পটো। অসম, মেঘালয়, অৰুণাচল প্ৰদেশ, নাগালেণ্ডৰ উপৰিও হাৰিয়ানা, ছত্তীশগড়লৈ বিদ্যুৎ যোগান ধৰিব কামেং জলবিদ্যুৎ প্ৰকল্পই। এই প্ৰকল্পটো নিৰ্মাণত ব্যয় হৈছে 8,450 কোটিৰো অধিক টকা। আনপিনে প্ৰধানমন্ত্ৰীয়ে অৰুণাচলৰ উন্নয়নৰ সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াই উদ্বোধনী সভাত মেৰা এ পক্কা বিশ্বাস ৰহা হে কি পূৰ্বী ভাৰত আৰু খাসকৰ পূৰ্বোত্তৰ ভাৰত 21ৱীঁ সদী মে দেশ কে বিকাশ কা ইঞ্জিন বনেগা। ইটানগৰৰ হোলোংগিত বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হয় উদ্বোধনী অনুষ্ঠান। প্ৰধানমন্ত্ৰীক অৰুণাচল প্ৰদেশৰ বিভিন্ন জনগোষ্ঠীৰ সাংস্কৃতিক দলে আদৰণি জনায়। আনপিনে উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে অৰুণাচল প্ৰদেশৰ ৰাজ্যপাল ব্ৰিগেডিয়াৰ বি ডি মিশ্ৰ, মুখ্যমন্ত্ৰী পেমা খাণ্ডু, কেন্দ্ৰীয় আইন আৰু ন্যায় মন্ত্ৰী কিৰেণ ৰিজিজু, উপ মুখ্যমন্ত্ৰী চৌহান মেইন, ৰাজ্যসভাৰ সাংসদ নবাম ৰেবিয়া আদি। উল্লেখ যে 2019 চনৰ ফেব্ৰুৱাৰীত দৈপলো বিমানবন্দৰ আধাৰশিলা স্থাপন কৰিছিল দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। নেশ্যনেল ডেস্ক, দ্য নিউজ প্লাছ।